Hello friends, good morning. Etia ma gapa dhoi ahilo aru etu Garnier vitamin C hoy. Yat eneka horo horo pouch thake aru eta pouch mane eta pouch ebar use koribo pari. Ratipua goduli eta pouch use koribo pari. Yat ase yat thake mane 12ta thake 12ta sodin eta pouch use korile. Ma etia ratipa ga dhulu aru mukhot eku hana nai. So yare So, hatat loy lolo. Aro itu vitamin C hoy. Itu mukhot bahal dore ghunilo. Aro lop lahe lahe kori bo. Kintu puru jolda dali hoy asa kane molop hunkale hunkale yang goin hoyso lop kamu hoyse. Rati pua homo yang breakfast buna bahse. So yak moy besi time nololo Dhuniya ke. Yak gute facet cover kori logai lolo. Itu hoy gol এবো হৈ গল বজাৰত পোৱা আমাৰ মানে ইয়াতো obviously ইয়াত কেমিকেল মিক্স আছে কিমান হয় কিবা কেমিকেল মিক্স কিন্তু এবোটো মই ইউজ কৰিছো কিন্তু ইয়াৰ বাহিৰে নেচুৰেল বস্তু যিবোৰ নেচুৰেল আমি পাওঁ প্ৰকৃতিৰ পৰা ইয়াৰ বুলি আমি হেগুৰে ইউজ কৰাটো আমাৰ কাৰণে বেছি উপযোগী বুলি মই ভাবো সো সহজে ঘৰতে উপলব্ধ হোৱা বস্তুৰ পৰা আমি কেনেকে স্কিন কেয়াৰ ল'ব পাৰো হেতু মই অলপ পাছত দেখাম এটো ৰাতিপুৱা সময়ত এটো গহি লৈছো কাৰণে মই এতিয়া অলপ বিজি আছো সো অলপ পাছত মই দেখুৱাই আছো নেচুৰেল ভাবে আমা পকেটিৰ পৰা পোৱা বস্তুৰে আমি স্কিন কেয়াৰ কেনে কৰিব পাৰো দেখাম ঠিক আছে মোৰ ভিডিও কন্টিনিউ কৰিব মলব কাম কৰিলো হেল্ল' এভৰিওৱান ব্ৰেকফাষ্ট কৰা হৈ গ'ল আৰু এতিয়া ৰদতে বহুত দেৰি বহিলোঁ কমচে কম মানে আধা ঘণ্টা নহ'ল চাগে তাৰ মাজতে এনেকৈ বহিলোঁ আৰু বহাৰ পাছত মই ৰাতিপুৱাই আপোনালোকক কৈছিলোঁ আজি আপোনালোকৰ আগত মই স্কিন কেয়াৰ টিপছ দিম আৰু মই ভাবিলোঁ স্কিন কেয়াৰ লগতে আজি হেয়াৰ কেয়াৰো টিপছ দিম মানে কেনেকৈ মই হেয়াৰ কেয়াৰ কৰোঁ স্কিন কেয়াৰ আৰু ঘৰুৱা পদ্ধতিৰে মানে ঘৰুৱা সামগ্ৰীৰে যিটো বস্তুবোৰ আমি খাওঁ লগতে মানে কেতিয়াবা দৰকাৰ মানে বেয়া হ'লে পেলাই দিওঁ মই ঘৰত আমি যিবোৰ কল খাওঁ ন চেনি কল এইবোৰ কল থাকে নহয় সেইবোৰ কেতিয়াবা খাওঁ আৰু গেলি গ'লে কেতিয়াবা আমি পেলাই দিওঁ আৰু কেতিয়াবা খাব মন নগ'লে মানে প্ৰসাদত আহে খাব মন নগ'লে ঠাণ্ডা বতৰ হয় কল নাখাওঁ আমি পেলাই দিওঁ আৰু ঠাণ্ডা বতৰত ঘাইকৈ আমাৰ স্কিনত বহু স্কিন বহুত ড্ৰাই চুলি ডেমেজ ড্ৰাই হৈ যায় আৰু সেনেকুৱা সময়ত পাৰ্লাৰত যোৱাতকৈ আমি ঘৰুৱা পদ্ধতিৰে কেনেকৈ আমি স্কিন কেয়াৰ হেয়াৰ কেয়াৰ ল'ব পাৰোঁ তাৰে আপোনালোকে টিপছ দিম আৰু টিপছটো দিয়াৰ আগতে মই কিদৰে সেইবোৰ বনালোঁ আপোনালোকে এবাৰ চাই লওক তাৰপিছত মই দেখুৱাই থাকিম প্ৰথমতে মই তিনি চাৰিটা পকা কল এনেকৈ কাটি লৈছোঁ হেয়াৰ মাস্কৰ কাৰণে আৰু মই আৰু এটা এক্সট্ৰা কল কাটি লৈছোঁ স্কিন কেয়াৰৰ কাৰণে আৰু এইটো ধুনীয়াকৈ মই মিক্সাৰ গ্ৰাইণ্ডাৰত পেষ্ট বনাই ল'ম আৰু মিক্সাৰ গ্ৰাইণ্ডাৰত পেষ্ট বনাওঁতে মই অলপ স্কিন কেয়াৰৰ কাৰণে মানে অলপ পেষ্ট আগতে উলিয়াই ল'লোঁ তাৰপিছত ইয়াত মই দৈ আৰু এল'ভেৰা দিম এল'ভেৰা ঘৰৰে আছে যদি দিব মোৰ ঘৰৰ নাই কাৰণে মই দোকানৰ দিছোঁ চ' ইয়াত অলপ দৈ আৰু এল'ভেৰা জেল আৰু কল মুঠতে ইয়াৰ পেষ্ট বনাই ল'লোঁ আৰু এই পেষ্টটো মই হেয়াৰ মাস্কৰ কাৰণে ইউজ কৰিম আৰু এক তিনিটা একেলগে মিক্স কৰি ল'লোঁ তাৰপিছত স্কিন কেয়াৰৰ কাৰণে অলপ যিটো কল উলিয়াই লৈছোঁ অলপ মানে বেছি নহয় তাতে মই দি লৈছোঁ অলপ এইটো দেখিছে গাখীৰৰ মলাই হয় যদি মলাই নাথাকে আপোনালোকে গাখীৰো দিব পাৰে গাখীৰ নাথাকে বেচন বা ভিটামিন ই এইবোৰ দিব পাৰে তাৰ সলনি আৰু অলপ মই ককনাট অইল দিছোঁ ককনাট অইল নাই যদি অলিভ অইল বা বাজাজ অইল দিব যিটো শ্বুট কৰে মই ককনাট অইল দিছোঁ আৰু এই তিনিটাক ধুনীয়াকৈ মিক্স কৰি লৈছোঁ ইয়াত কলৰ পেষ্ট আছে গাখীৰ দিব যদি গাখীৰ নাই মলাই দিব আৰু ইয়াত তেল দি লৈছোঁ ধুনীয়াকৈ মিক্স কৰি লৈছোঁ প্ৰথমে চুলিখিনি এনেকৈ পাৰ্ট পাৰ্ট কৰি ল'লোঁ আৰু মোৰ চুলি একেবাৰে বহুত কম আৰু মোৰ চুলি চব ইমান বেয়া হৈ গৈছে চ' মই এনেকৈ পাৰ্ট পাৰ্ট কৰি ল'লোঁ আৰু মই এতিয়া এই বনোৱা পেষ্টটো চুলিত গোটেই লগাই ল'ম একচুৱেলি এইটো হেয়াৰ মাস্ক হয় বানানা হেয়াৰ মাস্ক যিহেতু হেয়াৰ মাস্ক হয় চ' মানে একেবাৰে গুৰিৰ পৰা লৈ মানে তললৈকে ধুনীয়াকৈ মাস্কটো লগাই লৈছোঁ যাতে গোটেই চুলি কভাৰ হৈ যায় আৰু এডালো চুলি বাদ দিয়া নাই চ' ধুনীয়াকৈ হেওঁতাটো ফালি ফালি মানে ধুনীয়াকৈ মানে পাৰ্ট পাৰ্ট কৰি লগাই ল'ব লাগে আৰু ময়ো তেনেকৈ লগাই আছোঁ আৰু এইবোৰ লগাই আছোঁ যে লগোৱা মানে কি বেনিফিট হয় মই আপোনালোকক জনাই আছোঁ মোৰ ভিডিঅ' কণ্টিনিউ কৰিব একচুৱেলি দৈয়ে চুলিক মজবুত আৰু চুলি দীঘল হোৱাত সহায় কৰে দৈত প্ৰটিন বহু পৰিমাণে থাকে আৰু দৈত লেক্টিক এচিড থাকে যি চুলিৰ কাৰণে ভাল হয় দৈ
চুলি স্কেল্প চাফা কৰে একচুৱেলি দৈয়ে চুলি স্কেল্প চাফা কৰে চুলিৰ যদি উজ্জ্বলতা বহাব বিচাৰে তেন্তে দৈত এক চামুচ হানি মিলাই লগাব লাগে আৰু এটো লগালে আধা ঘণ্টামান থলে হয় যদি চুলি উজ্জ্বলতাৰ কাৰণে যদি শ্বাইনিং বঢ়াবৰ কাৰণে লগায় অলপ দৈত এক আধা চামুচ বা এক চামুচ হানি মিলাই কেনে আধা ঘণ্টাৰ কাৰণে লগাব আৰু চুলি এনেকৈ নৰ্মেল পানীৰে ধুই দিলে হ'ব তাৰপিছত কলত কেলছিয়াম আইৰণ আৰু পটেছিয়াম ভৰপূৰ পৰিমাণে থাকে যি চুলি বিকাশত সহায় কৰে আৰু চুলিৰ উফি দূৰ কৰে এলোভেৰা জেল লগালে আৰু চুলিৰ পৰা যিটো তেল ওলায় সেইটোও যদি এলোভেৰা লগাওঁ নহয় চুলি মানে ভাল হয় এলোভেৰাত ফেটি এচিড অমিনা এচিড ভিটামিন এ বি টুৱেল্ভ চি আৰু ভিটামিন ই থাকে যিয়ে চুলি মানে বহু পৰিমাণে ভালে ৰাখে আমাৰ আৰু এলোভেৰা জেল চুলিৰ কাৰণেও নহয় মুখত লগালেও ই আমাক বহুত লাভ দিয়ে এতিয়া লগাম মই স্কিন মাস্ক এইটো স্কিন এইটো মাস্ক টাইপৰ হয় প্ৰথমে মই ইয়াৰ অলপ লৈ কিনে প্ৰথমে এইটো এইটো পেষ্টটোৱে মই মানে অলপ হেৰি কৰি ল'ম মাছাজ কৰি ল'ম তাৰপিছত ইয়াতকৈ পেক হিচাপে লগাম একচুৱেলি এইটো ফেচিয়েল দৰে হয় ফেচিয়েল দৰে কাম কৰিব প্ৰথমে ইমানখিনি লৈ কিনে প্ৰথমে মই মাছাজ কৰি ল'ম অলপ দেৰি মাছাজ কৰিম বহুত চফ্ট আছে বস্তুটো মানে যেতিয়া ইয়াত ক্ৰীমটো দি লৈছোঁ নহয় ক্ৰীমটোৰ কাৰণে বহুত চফ্ট লাগিছে ক্ৰীমটো গাখীৰৰ সেই মলাইটোৰ কাৰণে চফ্ট লাগিছে আৰু তেলটো নাৰিকলটো দিছিলোঁ যিহেতু লগাবা আৰু ধুনীয়াকৈ যিটো মই পেক বনাইছিলোঁ সেই পেকেৰে অলপ লৈ কিনে 5 মিনিট মাছাজ কৰিলোঁ আৰু সেইটোৱে পেকটো আকৌ মুখত পেক হিচাপে লগাব এইটো ফেচিয়েলৰ কাম কৰে গোটেই ধুনীয়াকৈ মুখত মানে কভাৰ কৰি কিনে লগাই ল'ব লাগিব আৰু ইয়াত আছে কল তাৰপিছত গাখীৰৰ মলাই আৰু অলপ কোকোনাট অইল যদি গাখীৰৰ মলাই নাই তাৰ সলনি অলপ গাখীৰ দিব গৰু গাখীৰ যদি সেইটোও নাই তেন্তে বেচন দিব পাৰে যদি বেচনো নাই এলোভেৰা জেল দিব যদি এলোভেৰা জেলো নাই তেন্তে ভিটামিন ই কেপচুল দিব যদি সেইটোও নাই কেৱল কল আৰু কোকোনাট অইল দি আৰু বন্ধুসকল এনেকৈ ফেচ পেক লগাই বহি লৈছোঁ কলৰ হেয়াৰ মাস্ক ফেচ পেক আৰু কল হয় যিহেতু বহুত ঠাণ্ডা লাগিছে ভিতৰত বহিবই নোৱাৰোঁ চ' বাহিৰত বহি আছোঁ আৰু লগতে ভাবিছোঁ বহি বহি অলপ পাচলি শাক পাচলিও কাটি লওঁ এইপিনে ফুলকবি চফা কৰি লওঁ ভাবিছোঁ তেতিয়ালৈকে ৰ'দতো বহি থাকিম আৰু অলপ শুকায়ো যাব আৰু ঠাণ্ডাও নালাগিব আৰু চাওক বহুত দেৰি ৰ'দত বহি আছিলোঁ থ'বলৈ লাগিছিলে মোক 5 মিনিট কিন্তু 15 মিনিটমান হৈ গ'ল একো নহয় বেয়াটো নহ'ব কিন্তু 5 মিনিট মানে এনাফ আৰু যথেষ্ট সেইটো কিন্তু শাক পাচলি কাটি আছিলোঁ কাৰণে 15 মিনিটমান লাগি গ'ল চ' এতিয়া ড্ৰাই অলপ হৈছে মই ভাবিলোঁ এক মুখখন মই ৱাশ্ব কৰিলোঁ চুলিখিনি থাকক আৰু ইয়াক 1 ঘণ্টামান থওঁ বহুত ঠাণ্ডা লাগিছে বাহিৰতে বহি থাকিম হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আশা কৰোঁ সকলো ভালে আছে আজি সকলোকে মই হাই হেল্ল' নমস্কাৰ দিব পাহৰিছিলোঁ চ' ৰাতি এতিয়া আকৌ মোৰ অলপকৈ মানে ভিডিঅ' কৰিলোঁ আপোনালোকক মানে নমস্কাৰ দিবলৈ এণ্ড ৱেলকাম বেক টু মাই চেনেল এতিয়া কৈছোঁ দেই আগতে মই ক'ব থাকি গ'ল চ' আজি দেখিছিলে মই হেয়াৰ মাস্ক কৰিছিলোঁ আৰু ৰিজাল্টটো ভালে পালোঁ বেয়া পোৱা নাই চুলি কেলৈ যেন ক'লা লাগিছে বহুত মানে অলপ মোৰ চুলি অলপ ৰঙচুৱা হয় আগতে বহুত কালাৰ কৰিছিলোঁ চ' তাৰ মাজতে 3-4 বছৰ এই দিলোঁ কিন্তু আজি এইটো মাস্ক মানে ইউজ কৰোঁতে চুলি অলপ ব্লেক ব্লেক লাগিছে নাজানো পাই ব্লেকো হয় নেকি আৰু বহুত স্মুথ আৰু পুৰা ঘন ঘন লাগিছে আৰু এয়া চাওক চুলি যিমান ভাবিছিলোঁ তাতকৈ বেছিয়ে ভাল লাগিছে কিন্তু চুলিত মানে এটা কথা আপোনালোকক কৈ দিছোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই কিনে যদি কলৰ এনেকৈ পেষ্ট লগাই মানে পেষ্ট বনাই কিনে যদি মাস্ক হিচাপে লগাই কথা এটা কৈ দিছোঁ নহ'লে নজনালে বুলি ভাবিব
কল লগোৱা শুকোৱাৰ পাছত কলবোৰ একদম চুলিত বহুত লাগি ধৰে, ধুওঁতে অলপ বহুত প্ৰব্লেম হয়, সেইকাৰণে ধোৱাৰ সময়ত মানে বেছি দেৰি নথ'ব, এঘণ্টাই থ'ব বা আধা ঘণ্টা থ'ব, যদি শুকাই যায় শুকোৱাৰ আগে আগে ধুই দিব, নহ'লে শুকাই গ'লে চুলিত বেছিকৈ লাগি ধৰিলে ধুবলৈ অলপ প্ৰব্লেম হয়। আৰু চুলি ধুওঁতে ঘন ফণি নহয়, অলপ ফাক ফাক ফণিৰে আঁচুৰি আঁচুৰি ধুলে মানে লাহেকৈ যাব, আৰু ধোৱাৰ সময়ত নগ'লেও চুলি ধোৱাৰ পাছত ফণি কৰিলে গুচি যাব। আৰু ফেচিয়েল কৰিছিলোঁ কলৰ, সেইটোও ভালে লাগিছে, আপোনালোকেও কৰি চাব, ঘৰতে অতি সহজে পোৱা বস্তুবোৰ হয়। আৰু ফ্ৰেণ্ডছ, ঠিক আছে, বাই। মোৰ ভিডিঅ' কেনেকুৱা লাগিলে জনাব, আৰু ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই, টেক কেয়াৰ, গুড নাইট।